কুইজিং অসমৰ ইণ্ডিয়া টুডেৰ নতুন এপিছডলৈ সকলোকে স্বাগতম জনাইছোঁ আৰু আপোনালোকলৈ আগবঢ়াইছোঁ ইণ্ডিয়া টুডেৰ আজি প্ৰশ্নটো। পণ্ডিত বিৰজু মহাৰাজ কোনবিধ নৃত্যৰ সৈতে জড়িত? আৰু ইয়াৰ অপশ্যনসমূহ হ'ল এ কথাকলি, বি সত্ৰীয়া, চি কুচিপুড়ি আৰু ডি কথক। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি কথক। এইবাৰ থ্ৰুতে জানো আহক বিৰজু মহাৰাজৰ বিষয়ে। প্ৰসিদ্ধ কথক নৃত্যাকাৰ বিৰজু মহাৰাজৰ জন্ম হৈছিল 1938 চনৰ 4 ফেব্ৰুৱাৰীত উত্তৰ প্ৰদেশৰ এটি কথক নৃত্য বিশাৰদ পৰিয়ালত। তেওঁৰ প্ৰকৃত নাম ব্ৰিজমোহন নাথ। দেউতাকৰ লগতে খুৰাক শম্ভু মহাৰাজ আৰু লাস্য মহাৰাজ কথক নৃত্যৰ সাধক আছিল। মাত্ৰ 13 বছৰ বয়সতে কপিলা বাদশ্বায়নে তেওঁক নৃত্য শিক্ষা প্ৰদানৰ বাবে দিল্লীৰ সংগীত ভাৰতীত নামভৰ্তি কৰাই দিছিল। বিৰজু মহাৰাজ একেধাৰে কথক নৃত্যৰ সাধক, পৰিচালক আৰু প্ৰশিক্ষক। ঠুমৰি, দাদৰা, ভজন, গজল, তবলা, ঢোলক আৰু পাখোৱাজৰ সকলো গীত নৃত্যতে তেওঁৰ আছিল প্ৰখৰ জ্ঞান। বঁটা আৰু সন্মান। 1966 চনত মাত্ৰ 28 বছৰ বয়সতে তেওঁলৈ আগবঢ়োৱা হয় সংগীত নাটক একাডেমী বঁটা। 1986 চনত তেওঁ লাভ কৰে ভাৰতৰ দ্বিতীয় সৰ্বোচ্চ অসামৰিক সন্মান পদ্মবিভূষণ। 1978 চনত তেওঁলৈ আগবঢ়োৱা হয় কালিদাস সন্মান। তেওঁ নৃত্য পৰিচালনা কৰা আৰু নিৰ্দেশনা কৰা বোলছবিসমূহৰ অন্যতম। 1977 চনত সত্যজিৎ ৰায়ৰ চতুৰঞ্চী খিলাৰী, 1997 চনত মাধুৰী দীক্ষিত অভিনীত দিল টু পাগল হে, 2002 চনৰ দেৱদাস, 2012 চনৰ বিশ্বৰূপম, 2015 চনত দীপিকা পাডুকান অভিনীত বাজিৰাও মস্তানী আদি। পণ্ডিত বিৰজু মহাৰাজৰ মৃত্যু হয় 2022 চনৰ 17 জানুৱাৰীত। এইবাৰ থ্ৰুতে জানো আহক কথক নৃত্যৰ বিষয়ে। সংগীত নাটক একাডেমীয়ে শাস্ত্ৰীয় নৃত্যৰ স্বীকৃতি প্ৰদান কৰা ভাৰতৰ 8টা প্ৰধান শাস্ত্ৰীয় নৃত্যৰ ভিতৰত কথক অন্যতম। এইবিধ নৃত্য হিন্দুস্তানী সংগীতৰ ওপৰত আধাৰিত আৰু ধ্ৰুপদী সংগীতৰ সৈতে সম্পৰ্কিত। হিন্দুস্তানী সংগীত আৰু পাখোৱাজৰ ছন্দত সংগত কৰা উত্তৰ ভাৰতৰ প্ৰসিদ্ধ নৃত্যই হ'ল কথক। বিশেষকৈ এইবিধ নৃত্যৰ চৰ্চা উত্তৰ প্ৰদেশত বহুলভাৱে প্ৰচলিত। নৃত্যকাৰসকলে ভৰিত ঘুংগুৰু পিন্ধি নৃত্য পৰিৱেশন কৰে। কথক নৃত্যত 3টা ঘৰানা পৰিলক্ষিত হয়: জয়পুৰ, বেনাৰস আৰু লক্ষ্ণৌ ঘৰানা। যুগলবন্দী কথক নৃত্যৰ এটা বিশেষ বৈশিষ্ট্য। মধ্যযুগৰ ভাৰতত মোগল ৰাজত্বৰ সময়ত কথক নৃত্যত পাৰ্চী সাজপাৰ আৰু প্ৰসাধনৰ প্ৰভাৱ পৰে। ই ভাৰতৰ একমাত্ৰ শাস্ত্ৰীয় নৃত্য য'ত ইছলামীয় সংস্কৃতিৰ প্ৰভাৱ পৰিছে। যিহেতু এইবিধ নৃত্য সেই সময়ৰ ৰাজদৰবাৰত প্ৰদৰ্শিত হৈছিল, ভক্তি আন্দোলনৰ সময়ত কথক নৃত্যই প্ৰসাৰ লাভ কৰিছিল। প্ৰিয় ভিউৱাৰ্ছসকল, আপোনালোকে চাই থাকিব কুইজিং অসমৰ ভিডিঅ'সমূহ। জনা আৰু জনোৱাৰ এক নিৰ্ভৰযোগ্য নাম কুইজিং অসম। পুনৰ লগ পাম অন্য এটা নতুন ভিডিঅ'ত। ধন্যবাদ।